নমস্কাৰ জীৱন সাধনা বাস্তৱ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনালোঁ। আজি আমি এই ভিডিঅ'ত নৱম শ্ৰেণীৰ গণিতৰ অনুশীলনী আৰ্টৰ কুৱেশ্যন নম্বৰ 14 আৰু কুৱেশ্যন নম্বৰ 15ৰ সমাধান তোমালোকলৈ আগবঢ়াম। গতিকে তোমালোকে প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো মনোযোগ দি চাই থাকিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা তথা বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা। এতিয়া আমি দেরি নকৰি কি কৰোঁ 14 নম্বৰ প্ৰশ্নটো পঢ়ি যাওঁ। কাষৰ চিত্ৰত এ বি চি ডি এটা সমান্তৰী, এ বি আৰু বি চি যোগক্ৰমে 6 চেণ্টিমিটাৰ আৰু 4 চেণ্টিমিটাৰ, অৰ্থাৎ এ বি যোগ 6 চেণ্টিমিটাৰ, বি চি যোগ 4 চেণ্টিমিটাৰ। এ ডি ভূমি সাপেক্ষে উচ্চতা বি এফৰ যোগ 4.9 চেণ্টিমিটাৰ হ'লে এ বি ভূমি সাপেক্ষে ডি ইৰ যোগ উলিওৱা। এতিয়া আমি এই প্ৰশ্নটোৰ সমাধান কৰিবলৈ হ'লে এটা বুদ্ধিত কৰিব লাগিব। এই বুদ্ধিটো হৈছে যে এ বি চি ডি সমান্তৰিকৰ কালি তোমালোকৰ এ বি ভূমি আৰু ডি ই উচ্চতা সাপেক্ষে উলিয়াব লাগিব আৰু এ বি চি ডি সমান্তৰিকৰ কালি এ ডি ভূমি আৰু বি এফ উচ্চতা সাপেক্ষে এই প্ৰশ্নটো উত্তৰ কৰিবলৈ হ'লে গতিকে আমি যদি এই প্ৰশ্নটোৰ সমাধান তোমালোকলৈ উলিয়াই এ ডিৰ ভূমি সাপেক্ষে বি এফ উচ্চতা সাপেক্ষে কালি উলিয়াই দুয়োটা ইকুৱেল কৰি দিলেই এনচাৰটো ওলাই যাব। আৰু সমান্তৰিকৰ কালি সূত্ৰটো তোমালোকে নিশ্চয় জনা বুলি ভাবিছোঁ। সমান্তৰিকৰ কালি সূত্ৰটো হৈছে ভূমিপূৰণ উচ্চতা। ভূমিপূৰণ উচ্চতা হৈছে সমান্তৰিকৰ কালি। এতিয়া আমি কি দিয়া আছে ফটাফট লিখি লওঁ চলুচন। ইয়াতে এ বি যোগ দিয়া আছে, এ বি সমান 6 চেণ্টিমিটাৰ, বি চি সমান 4 চেণ্টিমিটাৰ। ইয়াতে এটা বস্তু চাবা, এ ডি সমান বি চি, কাৰণ সমান্তৰিকৰ বিপৰীত বাহু সমান। সমান্তৰিকৰ যিহেতু বিপৰীত বাহু সমান, গতিকে এ ডিৰ যোগ কিমান হ'ব, এ ডিৰ যোগ হ'ব বি চিৰ যোগৰ সমান। বি চি হৈছে 4 চেণ্টিমিটাৰ, অৰ্থাৎ এ ডিৰ যোগটো বি চিৰ যোগৰ সমান। এতিয়া দিয়া আছে এ ডি ভূমি সাপেক্ষে উচ্চতা বি এফৰ যোগ 4.9, যে এ বি ভূমি সাপেক্ষে উচ্চতা বি এফৰ উচ্চতা কি দিয়া আছে, বি এফৰ যোগ এ ডি ভূমি সাপেক্ষে, এ ডি ভূমি সাপেক্ষে উচ্চতা বি এফৰ যোগ 4.9 চেণ্টিমিটাৰ। এতেকে বি এফ কিমান দি আছে 4.9। আমি উলিয়াব লাগে ডি ইৰ যোগ সমান হোৱাত এই ডি ইৰ যোগটো উলিয়াব লাগিব। এতিয়া চাবা এনেকৈ লিখিবা, এ বি ভূমি আৰু এ বি ভূমি আৰু ডি ই উচ্চতা সাপেক্ষে এ বি চি ডিৰ কালি কিমান হ'ব, এ বি ইনটু ডি ই, এ বিৰ মান কিমান, এ বিৰ মান 6, কিন্তু ডি ইৰ মানটো আমি পোৱা নাই এতিয়ালৈকে, গতিকে ডি ই ইয়াতে লিখি থোৱা চেণ্টিমিটাৰ স্কুৱেৰ যিহেতু কালি এইটো। এতিয়া ইয়াৰ নেক্সট লিখিব লাগিব এ ডি ভূমি সাপেক্ষে, এ ডি ভূমি আৰু বি এফ উচ্চতা সাপেক্ষে এ বি চি ডিৰ কালি, এ বি চি ডিৰ কালি হ'ব এ ডি ইনটু বি এফ। এ ডি মানটো কিমান দিয়া আছে 4 আৰু বি এফৰ মানটো দিয়া আছে 4.9, এইটো কিমান হ'ব 4.9 ইটো চেণ্টিমিটাৰ স্কুৱেৰ। তো 4.9 এইটো কৰিলে হ'ব, পূৰণটো কৰিলে তোমালোকৰ হ'ব 4×4.9 হ'লে 196 চেণ্টিমিটাৰ স্কুৱেৰ। এতিয়া তোমালোকে নিশ্চিতভাৱে এটা বস্তু মনত ৰাখিবা আৰু তোমালোকে বুজি পাইছা নিশ্চয় যে এই দুটা একেই হয়। কাৰণ কিয় একে, আমি দুয়োটা ক্ষেত্ৰতে এ বি চি ডি সমান্তৰিকৰ কালি উলিয়াইছোঁ আৰু এ বি চি ডি সমান্তৰিকৰটোতো বদলি হোৱা নাই বা সলনি হোৱা নাই, গতিকে এ বি চি ডি এ বি চি ডিয়ে থাকিব। এই দুটা ক্ষেত্ৰতে এ বি চি ডিৰ কালিটো একে হ'ব। কালিটো যিহেতু একে হ'ব, আমি লিখিব পাৰোঁ যে
6 into DE equal to 19.6. গতিকে লিখিব পাৰা DE equal to সটো ইফালে আছে পূৰণ হৈ আছে আৰু হেইফালে গলে কি হ'ব হৰণ হৈ যাব 0.6/6 এতিয়া তোমালোক আনসারটো সবা এইটো 3.63 18 3.2666 এনেকৈ উলাই থাকিব হয়নে এতিয়া তোমালোক এপ্রক্সিমেটলি লিখি থৈ দিয়া 3.2 সেমিমিটার গতিকে ডি ইৰ জোখ 3.2 সেমিমিটার তোমালোক লিখি দিবা এতিয়া আমি আগবাঢ়িছো প্রশ্ন নং 15 লৈ 15 কি দিয়া আছে ত্রিভুজ ABCDৰ কালি 30 সেমিমিটার স্কয়ার আৰু BCৰ ভূমি সাপেক্ষে উচ্চতা এৰি জোখ 10 সেমিমিটার হলে BC জোখ লিয়া এতিয়া মই এটা ত্রিভুজ আঁকিছো ত্রিভুজ এটা মই আঁকি ললোঁ ৰাফলি এই ত্রিভুজটোত কি দিছে ABC ত্ৰিভুজ ডি নাই সরি ABC ত্ৰিভুজ এটা ABC ত্ৰিভুজৰ কি দিয়া আছে BC ভূমি সাপেক্ষে এই BC ভূমি সাপেক্ষে উচ্চতা এডি জোখ চিত্ৰ তোমালোকে আঁকিবা আঁকা যদি BC ভূমি সাপেক্ষে উচ্চতা এডি জোখ কিমান দিয়া আছে 10 সেমিমিটার এডি জোখ 10 সেমিমিটার BC জোখটো উলিয়াব লাগিব গতিকে চলুচন লিখিবা গিভেন বা দিয়া আছে ত্ৰিভুজ ABCDৰ কালি আগতে ABCD কৰা এইটো ABCD কৈ আছোঁ ABCৰ কালি 30 সেমিমিটাৰ এডিৰ জোখ কিমান 10 সেমিমিটাৰ গতিকে BC জোখ কিমান এইটো সুধিছে আমি জানো যে এনেকৈ লিখিবা সুন্দৰ হ'ব ত্ৰিভুজৰ কালি 1/2 ভূমিডাল আৰু সেই ভূমি সাপেক্ষে উচ্চতা 1/2 উচ্চতা গতিকে আমি লিখিব পাৰোঁ যে ত্ৰিভুজৰ কালি কিমান দিয়া আছে ত্ৰিভুজৰ কালি 30 লিখা 1/2 ভূমিডাল কিমান দিয়া আছে ভূমিডাল তোমালোকক দিয়া নাই উলিয়াব দিছে BC ৰাখা উচ্চতা দিছে আমাৰ 10 সেমিমিটাৰ নিশ্চয় বুজি পাইছা 10 সেমিমিটাৰ উচ্চতা দিছে এতিয়া চাবা 30 আৰু ইফালে 2ৰে যদি আমি 10ক কাটি পেলাওঁ অৰ্থাৎ হৰণ কৰোঁ তেতিয়া হ'ব 5 গতিকে 5 × BC এই সেমিমিটাৰটো তোমালোকে কণ্টিনিউ কৰিব নালাগে এতিয়া এইখিনি বস্তুক বাওঁ হাতে লেখা এইখিনি সৌ হাতে লেখা তেতিয়াহ'লে তোমালোকৰ সুবিধা হ'ব যিহেতু তোমালোকে ক্লাছ 9ত পঢ়া গতিকে অলপ এইখিনি টানো পাব পাৰা 10ত পঢ়িলে ইমান টান নেপালাহেঁতেন কাৰণ 9ততো কৰিয়েই গ'লাহেঁতেন BC ইকুৱেল টু কিমান হ'ব এইফালে 30টো ওপৰত যাব আৰু এইটো এইফালে পূৰণ হৈ আছে অমান চিহ্ন এইফালে গ'লে হ'ব হৰণ গতিকে 30ক যদি 5ৰে হৰণ কৰোঁ অৰ্থাৎ 6 এতিয়াকে তোমালোকে লিখিবা এতিয়াকে নিৰ্ণয় BCৰ জোখ হ'ল 6 সেমিমিটাৰ তো কেনেপালা ভিডিঅ'টো কমেণ্ট বক্সত জনাবলৈ নাপাহৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা তথা বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা তো অনাগত ভিডিঅ'সমূহত আমি কুৱেশ্যন নম্বৰ 16-17 এনেকৈ সমাধান কৰি লৈ আহিম তো তেতিয়ালৈকে ভালকৈ থাকা সুস্থ হৈ থাকা ধন্যবাদ।